এটা করুণ কাহিনী। ককাকৰ সৈতে নাতি গৈছিল গৰু আনিবৰ বাবে পথাৰলৈ, আৰু সেই সময়তে বিদ্যুৎস্পৃষ্ট হৈ ককাকৰ মৃত্যু হয় আৰু নাতি গুৰুতৰভাৱে আহত হয়। এই ঘটনা সংঘটিত হৈছে ৰহাত। লৈ আহিছোঁ সবিশেষ। বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু বৃদ্ধৰ, ৰহাত বিদ্যুৎস্পৃষ্ট হৈ বৃদ্ধৰ মৃত্যু হৈছে। গৰু আনিবলৈ যোৱা বৃদ্ধৰ মৃত্যু হৈছে ৰহাত। ৰহাত পথাৰত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে। বৃদ্ধৰ পথাৰৰ পৰা গৰু আনিবলৈ গৈ বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে লোকজনৰ। পথাৰৰ পৰা গৰু আনিবলৈ গৈছিল নাতি আৰু ককাক। নিহত লোকজনৰ নাম কুষ্মন দাস বুলি জানিব পৰা গৈছে। নিহত লোকজন বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে। পথাৰত নিজৰ নাতিৰ সৈতে গৈছিল এই লোকজন। গুৰুতৰভাৱে আহত হৈছে কণমানি নাতিও। ৰহাত সংঘটিত হৈছে এই ঘটনা। গৰু আনিবলৈ যোৱাৰ সময়তে বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে বৃদ্ধৰ। আহত পদুম দাসক GMCHলৈ প্ৰেৰণ কৰা হৈছে। গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত বৰ্তমান চিকিৎসা চলি আছে পদুম দাস নামৰ নাতি। আমি এই ভিজুৱেল দেখুৱাব বিচাৰিছোঁ ৰহাৰ আমনিশালীত সংঘটিত এই দুৰ্ঘটনাৰ ভিজুৱেল। আৰু এই ঠাইতে এই দুৰ্ঘটনা সংঘটিত হৈছিল আৰু তাৰপিছতে এই ঘৰখনলৈ এতিয়া শোকৰ ছাঁ পৰা দেখিবলৈ পোৱা গৈছে। এইখনেই ঘৰ যিখন ঘৰৰ পৰা ককা আৰু নাতি ওলাই গৈছিল গৰু আনিবৰ বাবে। গৰু আনিবলৈ যোৱা কুষ্মন দাসক কুষ্মন দাসৰ মৃত্যু হৈছে আৰু গুৰুতৰভাৱে আহত হৈছে তেওঁৰ কণমানি নাতি। বৰ্তমান GMCHত চিকিৎসাধীন হৈ আছে। আহত পদুম দাসক বৰ্তমান GMCHত চিকিৎসা প্ৰদান কৰি থকা হৈছে। এই বিশেষ ঘৰখনৰ পৰাই ককাক আৰু নাতি গৈছিল গৰু আনিবৰ বাবে। ৰহাৰ আমনিশালীত সংঘটিত হৈছে এই কৰুণ ঘটনা। বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে বৃদ্ধৰ। আজি 3-4 দিনৰ তেনেকৈ কৈ আছে, মানে পাব্লিকটো নেজানে তেনেকৈ যে হৈ আছে বুলি পেলাই ঘৰ চাব কৈছে। সোধা মানে ঘৰ চোৱা আছে আঠিখন লাগি পেলাই মানে মানুহজনৰ এজনৰ মৃত্যু হৈছে আৰু এজন তাৰমানে শিবিৰত লৈ গৈছে। ঘটনাটো তাৰমানে মানে কি গুৰুজনী গুৰু তেখেতে তাত এল ডি আজি বহুদিন ধৰি, কিন্তু আজি যে এই ঘটনাটো আমি ভাবিব সম্ভৱ নহয়। কিন্তু এতিয়া মই যাই পাইছোঁ আপোনাৰ 3:30 বজাত গৈছোঁ। তাৰ মোৰ এগৰাকী আই যায় তেখেতলোকৰ গৈছে লগৰ ওচৰে যাই পেলাই মানে আপোনাৰ মই গৰু তাৰপৰা লৈ আহিলোঁ। মানুহজন মই দেখা নাছিলোঁ, আগত দেখা পাওঁ কিন্তু মানুহজন দেখা নাপালোঁ গৰুকেইজনী কিন্তু আছে। তাৰপিছত কি হ'ল, গৰুকেইজনী মোৰ গৰুকেইজনী লৈ মই ৰাস্তাৰ পৰা মেইন ৰাস্তা গৈ পালোঁহি। পোৱাতে এই আইগৰাকী ওচৰৰ আইগৰাকী মানে চিঞৰি আহিছে তাই ৰাস্তাৰ পৰা যে লোৱা এনেকৈ বৰ ধুনীয়া কি হ'ল আছিল যা এনেকৈ যেতিয়া ক'লে মই তেতিয়া দৌৰি যায় পানীৰ বটল পুখুৰী পৰা লৈ গৈছোঁ। লৈ পেলাই যাই পাইছিলোঁ যে মানুহজন পাৰ্থিঙৰ পৰা আপোনাৰ 3 হাতমান আঁতৰত মানুহজন পৰি আছে। মোৰ মানে আগতো তেনেকৈ গৰু চাবলৈ মানুহ শুই থকা অৱস্থাত মানে মই দেখিলোঁ যে মানুহজন শুই আছে। তাৰপৰা দেখিলোঁ হাত চাত চালোঁ, চোৱাতে মানুহজন একো নাই। তাৰপৰা হাত এইফালে হাতখন চাইছে, হাতখনত মানে চাল ছিগি আছে। তাৰপৰা চাল ছিগি আছে, থকাৰ পিছতে মানুহ ল'ৰা ছোৱালী ওচৰ চুবুৰীয়া সকলোৱে গ'ল। যাই পেলাই আপোনাৰ সকলোৱে ডাঙৰ ডাঙি কৰি মানুহজনক লৈ আহিলোঁ। তেনেতে আইতাকে মানে মানুহজন অনাৰ কাৰণে পাছতে নাতিনীয়েকক ক'লে যে ধন তই এই গৰুকেইটা খুলুকি পেলাই লৈ আহা। এনেকৈ বুলি কওঁতে ল'ৰাটো মানে এই আৰ্থিং যিটো আপোনাৰ 4 পোষ্টৰ যিটো আৰ্থিং মাটিত আছিলে, সেই আৰ্থিংডালৰ লগত মানে গৰু খুঁটিটো 3 হাতমান আঁতৰত আছিলে। সি খুঁটিটো ধৰোঁতে তাক আৰ্থিংডাল আহি পেলাই তাক মিঙিয়াই দি পেলাই আপোনাৰ ল'ৰাটো পেলাই একদম চিঞৰ পাখ ক'লে। তাৰপাছত মই ইয়াত মানুহ এৰি থৈ যাই পেলাই সেই ল'ৰাটোৰ ওচৰলৈ যোৱালৈকে ল'ৰাটো মানে বুবুই ওলাই আপোনাৰ পৰি আছে। যেতিয়া উপায় নাই পানী, আইতাকে পানী দিছে, চুবলৈ দিছিলে চুবলৈ নোৱাৰে। তাৰপৰা মই নিজে ধৰি হাঁহ কৰি আৰু পিঠি চাইডটো জ্বলি গ'ল আৰু এনেকৈ হাতৰ চাইড গৈছে আৰু এইটো ভৰি এটা এনেকৈ জ্বলিছে। তাৰপৰা তাৰপাছত মই ল'ৰাটো হাতত ধৰি টানি লৈ আহি পেলাই মই কান্ধত লৈ পেলাই আহি আছোঁ।